আইনতকৈও ওপৰত নেকি মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য? ম্যাদিপট্টাৰ ভূমিত গড়কাপ্তানি বিভাগক পষ্ট নিৰ্মাণ কৰিবলৈ নিৰ্দেশ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। গুৱাহাটীৰ খ্ৰীষ্টান বস্তিত থকা এইটো বিজেপিৰ মহানগৰ কাৰ্যালয়। গোপাল ৰবি দাস নামৰ এজনৰ মাটিত ভাড়া আছে কাৰ্যালয়টো। আনকি কাৰ্যালয়টোলৈ যোৱা এই পথটোও আছে গোপাল ৰবি দাসৰ ম্যাদিপট্টাৰ ভূমিতে। এতিয়া এই পথটো পুনৰ নিৰ্মাণ কৰিবলৈ লৈছে গড়কাপ্তানি বিভাগে, যাৰ বিৰুদ্ধে থিয় দিছে গোপাল ৰবি দাস। ৰাতিপুৱা টাইমত পি ডাব্লিউ ডিৰ কণ্ট্ৰেক্টৰ গৌতম শৰ্মা বোলা মানুহ তেওঁৰ ষ্টাফ লৈ কৰ্মচাৰী লৈ পেলাই আহিছিলে। মই কৈছোঁ দাদা ক'ত আহিছে, কয় না আমি এইটো ৰাস্তা নালা আৰু ৰাস্তাটো বনাম। মই কৈছোঁ আপুনি ৱাৰ্ক অৰ্ডাৰ আনিছে, কয় নাই আমি ৱাৰ্ক অৰ্ডাৰ অনা নাই। কৈছে আপুনি ৱাৰ্ক অৰ্ডাৰ নোহোৱাকৈ আপুনি কেনেকৈ কাম কৰিব আহিছে, কয় আপুনি। মই ক'লোঁ ৱাৰ্ক অৰ্ডাৰ দেখাওক, কয় আপুনি পি ডাব্লিউ ডিৰ পৰা চাই ল'ব। মই কৈছোঁ এইটোতো কথা নহয়, আপুনি ৱাৰ্ক অৰ্ডাৰ দেখাওক তেতিয়া আপুনি কাম কৰিব পাৰিব। তাৰপিছত তেওঁ নাই বুলি পেলাই এনেকৈ তাৰপিছত মই কি বাধা দিলোঁ তেওঁলোকক। পথটোৰ জোখমাখ ল'বলৈ অহা ঠিকাদাৰক উভতাই পঠালে মাটিৰ গৰাকীয়ে। মাটিৰ গৰাকীক ঠিকাদাৰৰ ভাবুকি মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নাম লৈ নিজৰ সমষ্টিৰ বাবেই পথটো হেনো নিৰ্মাণ কৰিবলৈ দিছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। তাৰপিছত তেওঁ মোক ক'লে যে এইটো সিদ্ধাৰ্থ ভট্টাচাৰ্যে মানে ইয়ে কৰিছে, তেওঁৰ কনষ্টিটিউশ্যন বুলি। সিদ্ধাৰ্থ ভট্টাচাৰ্যক মই ফোন কৰিলোঁ, কৈছে তুমি ৰাস্তাটো নালাটো ভালকৈ বনাই দিয়া বুলি ক'লে। তাৰপিছত জিলা সভাপতি বিচিত্ৰ নাৰায়ণ কটক ফোন কৰিলে তেখেতে গৌতম শৰ্মাই, তেওঁ ক'লে যে ঠিক আছে আমাৰ অফিচৰ কোনো ক্ষতি ক্ষয়ক্ষতি হ'ব নেকি, কৈছে নাই। মই বোলো ম্যাদী মাটিৰ পৰা আপুনি ৰাস্তা কেনেকৈ বনায়। আন এক অভিযোগ গোপাল ৰবি দাসৰ, 1996 চনৰ পৰা বিজেপিৰ মহানগৰ কাৰ্যালয়টোৱে ভাড়া আদায় দিয়া নাই। বিজেপি অফিচ ভাড়াত আছে, তেওঁলোকে 1996ত লৈছিলে, তেতিয়া প্ৰেচিডেণ্ট আছিলে আপোনাৰ অচ্যুত শৰ্মা বুলি। ঠিক আছে মোৰতো এতিয়া পইচা নাই, গতিকে আপোনালোকে পইচা যদি দিয়ে মই ঘৰটো বনাই ল'ম, নহ'লে আপোনালোকে ঘৰটো বনাওক, মোৰ 2500 টকাকৈ ভাড়া দিব, 1000 টকাকৈ কাটিব, 1500 টকা মোক আপোনালোকে ভাড়াটো দিব। কিন্তু প্ৰশ্ন হয় কিয় আদালতত অমীমাংসিত ভূমিত মন্ত্ৰীয়ে নিৰ্দেশ দিছে গড়কাপ্তানি বিভাগক পথ নিৰ্মাণ কৰিবলৈ? মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আইন আদালতৰো ওপৰত নেকি? ব্যুৰ' ৰিপৰ্ট, DY365।